চাঞ্চল্যকৰ হত্যাকাণ্ডৰ পিছত বন্ধ কৰিলে মিৰাকুল নিচামুক্তি কেন্দ্ৰ। ড্ৰাগছাসক্ত ৰোগীয়ে হত্যা কৰিছিল মানসিক ৰোগীক। ঘটনা সন্দৰ্ভত আৰক্ষীৰ তলব স্বত্বাধিকাৰী। কেন্দ্ৰটোৰ বিৰুদ্ধে থানাত গোচৰ অৰিন্দমৰ পৰিয়ালৰ। চিচি কেমেৰাত বন্দী হত্যাকাণ্ডৰ সমগ্ৰ দৃশ্য। চিচি কেমেৰাৰ এই দৃশ্য হাতীগাঁৱৰ মিৰাকুল নিচামুক্তি কেন্দ্ৰৰ। নিচামুক্তি কেন্দ্ৰটোত চিকিৎসাধীন অৱস্থাতে ড্ৰাগছ আসক্ত আমিনুৰ হুছেইনে চোকা অস্ত্ৰে হত্যা কৰিলে অৰিন্দম খণ্ডক। সমগ্ৰ ঘটনা কেনেদৰে সংঘটিত হৈছিল শুনক মিৰাকুল নিচামুক্তি কেন্দ্ৰৰ স্বত্বাধিকাৰীৰ মুখেৰে। ৰাতিপুৱা সময়ত 8:35 মানে হাল্লা এটা হৈছিলে, হা চব চিল্লাই উঠিছিলে পেচেণ্ট, চিল্লাই মই শুই আছিলোঁ, মই জাপ মাৰি উঠিলোঁ, উঠি চাব গ'লোঁ, চোৱা সময়ত দেখা পালোঁ তাৰ হাতত ছুৰীখন আছিল, দেখা পালোঁ অৰিন্দম খুণ্ডৰ বুকুত হেৰি লাগিছিল, তেজ লাগিছিল, সেইখিনি সময়ত আমি গম পাই গ'লোঁ যে সি তাক ছুৰী মাৰি দিছে। আৰু কেমেৰা ফুটেজ চেক কৰিলোঁ, চেক কৰাৰ লগে লগে মানে গম পালোঁ যে সি তাক ছুৰী দিব, সেইখিনি সময়ত সি মানে ছুৰীটো মোকো মাৰি দিলে হয়, কোনো গেৰেণ্টি নাই, মানে কাক মাৰিলে যোনে ৰখাব তাকে মাৰি দিলে হয় ছুৰী। চব তেওঁ বেলেগ বেলেগকৈ আছিলে, বেলেগ বেলেগ আছিল, মানে কি হৈছিল সি ৰাতিপুৱা সময়ত এনে অলপ ৰুমে ৰুমে এনে খোজকাঢ়ি আছিলে, হাঁহি হাঁহি ফুট এনে খোজকাঢ়ি দিয়া সময়তে সি চান্সটো ল'লে। হাতীগাঁৱৰ এইখন মিৰাকুল নিচামুক্তি কেন্দ্ৰ পৰিচালনা কৰিছিল দুই বন্ধু কৌশিক কলিতা আৰু ভৰদ্ৰাজ বৈশ্যই। সোমবাৰে পুৱা 8:30 বজাত সংঘটিত হৈছিল এই হত্যাকাণ্ডটো। হত্যাকাৰী আমিনুৰ হুছেইনে নিচামুক্তি কেন্দ্ৰৰ পাকঘৰৰ পৰা এখন চোকা অস্ত্ৰ তুলি উপৰ্যুপৰি প্ৰহাৰ কৰিছিল অৰিন্দম খণ্ডক। প্ৰকৃততে কেনেকৈ পৰিচালনা হয় নিচামুক্তি কেন্দ্ৰসমূহ? নিচাৰ পৰা মুক্তি লাভ কৰিবলৈ আহি মৃত্যুক খাবুটিলে অৰিন্দম খণ্ডে। হত্যাকাণ্ডৰ পাছতেই বন্ধ হ'ল মিৰাকুল নিচামুক্তি কেন্দ্ৰ। সমগ্ৰ ঘটনাক লৈ চাঞ্চল্য বিৰাজ কৰাৰ মাজতেই অৰিন্দম খণ্ডৰ পৰিয়ালে হাতীগাঁও থানাত গোচৰ ৰুজু কৰিছে নিচামুক্তি কেন্দ্ৰটোৰ দুই স্বত্বাধিকাৰীৰ বিৰুদ্ধে। কটকটীয়া নিৰাপত্তাৰ মাজত কেনেকৈ চোকা অস্ত্ৰ আহিল হত্যাকাৰী আমিনুৰৰ হাতলৈ? এটা ৰিহেবিল চেণ্টাৰটো চলাইছে, তাত তেওঁলোকে ছেফটিটো চাব লাগিছিলে। এতিয়া লাষ্টত যেতিয়া আমি সুধিছোঁ ছিকিউৰিটি ক'ত আছিলে, তেওঁলোকে কিছুমান মানে তুলনামূলক কিছুমান মন্তব্য দিছে যে ছিকিউৰিটি বাহিৰত আছিলে বা ছিকিউৰিটি চাহ বনাই আছে কিবা কৰি আছিলে। কিন্তু সেইটো কণ্ডিশ্যনত তেনেকুৱা হ'ব লাগে, ছিকিউৰিটি মেজাৰ্ছটো চাব লাগে যে তাত যিহেতুকে দুটা টাইপৰ পেচেণ্ট আছে, এটা মানে ধৰক যিখিনি অলপ ধৰক মানসিকভাৱে অকণ প্ৰব্লেম থকাৰ, প্লাছ আৰু আছে আপোনাৰ যোনখিনি ড্ৰাগছ আসক্ত আছে। বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকাই দায়িত্ব লাভ কৰিয়েই নিচামুক্তি কেন্দ্ৰসমূহ অধিক উন্নত কৰিবলৈ গুৱাহাটী মহানগৰীৰ লগতে অসমৰ নিচামুক্তি কেন্দ্ৰত ছাডেন ভিজিট কৰিছিল। ইয়াৰ উপৰি জনতা ভৱনত গুৱাহাটীৰ নিচামুক্তি কেন্দ্ৰৰ স্বত্বাধিকাৰীসকলক লৈ বৈঠকত মিলিত হৈছিল বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকাই। কঠোৰ নীতি নিয়ম বান্ধি দিছিল নিচামুক্তি কেন্দ্ৰসমূহক। এই বৈঠকখনত নিচামুক্তি কেন্দ্ৰসমূহৰ এখন কমিটিও গঠন কৰিছিল মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰীৰ কঠোৰ নীতি নিৰ্দেশনাৰ পিছতো সলনি নহ'ল একাংশ নিচামুক্তি কেন্দ্ৰৰ পৰিৱেশ, যাৰ ফলত হাতীগাঁৱৰ মিৰাকুল নিচামুক্তি কেন্দ্ৰত সংঘটিত হ'ল এই দুৰ্ভাগ্যজনক ঘটনা। আৰু এই ঘটনাই স্পষ্ট কৰিলে যে এনে একাংশ নিচামুক্তি কেন্দ্ৰত মুঠেই সুৰক্ষিত নহয় ৰোগী। এনেদৰে প্ৰশাসনৰ নীতি নিৰ্দেশনা ভৰিৰে মোহাৰি ৰাজ্যত কাঠফুলাৰ দৰে গঢ়ি উঠা নিচামুক্তি কেন্দ্ৰৰ বিৰুদ্ধে এতিয়া চৰকাৰে কি ব্যৱস্থা লয় সেয়াহে হ'ব লক্ষণীয়। ভিডিঅ' জাৰ্নেলিষ্ট দীপাংকৰ শৰ্মাৰ সহযোগত সুকল্যাণ ৰাজখোৱাৰ ৰিপৰ্ট, NKTV।